অসম জাতীয় পৰিষদত যোগদান কৰিব নেকি অংকিতা দত্ত শিবসাগৰত এজেপি নেতৃত্বৰ সৈতে গোপন বৈঠকত অংকিতা দত্ত সন্ধিয়া লুৰিণজ্যোতি গগৈ দুলু আহমেদৰ সৈতে বৈঠকত মিলিত হোটেল হলিডে প্লেছত গোপন বৈঠকত মিলিত হল অংকিতা দত্ত এজেপিত যোগদানৰ সম্ভাৱনা অংকিতাসহ আন কেইবাগৰাকীও নেতাৰ এক অসম যাত্ৰা কাৰ্যসূচীৰ বাবে শিৱসাগৰত এজেপিৰ নেতৃত্ব শিৱসাগৰত এক অসম যাত্ৰাৰ প্ৰক্ষণত এই গুৰুত্বপূৰ্ণ বৈঠক কংগ্ৰেছ নেতৃত্বৰ সৈতে সংঘাত হৈছিল অংকিতা দত্তৰ আমগুৰি সমষ্টি কৰ্তনক লৈ ক্ষুব্ধ হৈ আছিল অংকিতা দত্ত অসমক ভালপোৱা সকলোকে অসম যাত্ৰাত অংশগ্ৰহণ কৰিবলৈ আহ্বান অংকিতাৰ আমি এক্সক্লুচিভ ইয়াৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছো ইয়াৰ অংকিতা দত্ত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে যত আছে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈকে ধৰি এজেপিৰ নেতৃবৃন্দ ইয়াৰ আমি দেখুৱাইছো আপোনালোকক এয়া অংকিতা দত্তই অংশগ্ৰহণ কৰিছে এই বিশেষ বৈঠকখনত আৰু এই বৈঠকত অংশগ্ৰহণ কৰাৰ পিছতে সকলোৰে মনত প্ৰশ্ন হৈছে যে অংকিতা দত্তই যোগদান কৰিব নেকি অসম জাতীয় পৰিষদত ইট ইজ এ কমপ্লিটলি নন পলিটিকেল আজি ডিছকাশ্যন হৈছে আৰু বেচিকলি তেওঁলোকে যাত্ৰা এটা কৰি আহিছে ৰাইজৰ পৰা কি পাইছে কি নাই পাইছে সেইখিনি জানিবলৈ আহিলোঁ যিহেতু আমিও ৰাজনীতিত আছোঁ আৰু বেলেগ দলৰ লগত যোগদান কৰাৰ কথা এইবোৰ পিছৰ কথা সেইবোৰ এতিয়া ভবা নাই মই কংগ্ৰেছত আছিলোঁ আৰু এতিয়াও মনে প্ৰাণে কংগ্ৰেছতে ৰাজনীতিত অসম্ভৱ একো নহয় কিন্তু মই কাম কৰি গৈছোঁ আৰু কাম কৰি যাম ৰাইজে যি বিচাৰে সেইটোৱে আমি কৰিম আৰু মই ইয়াত ঘূৰি আছোঁ আৰু সময়ত যেতিয়া ৰাইজে মোক মোৰ পৰিয়ালে তেখেতলোক হয় তেখেতলোকে মোৰ ফালৰ পৰা যি বিচাৰে মই সেইটোৱে কৰিম আজি যদি মোৰ যিখিনি মোৰ লগত কাম কৰি আছে সহযোগীসকল তেখেতলোকে যদি কয় কি কংগ্ৰেছতে থকা সেয়াই কৰিম যদি কয় কি বিজেপিলৈ যোৱা সেইটোৱে কৰিম যদি তেওঁলোকে কয় এজেপিলৈ যোৱা তে এজেপিলৈ যাম মোৰ ৰাইজে মোক যি ক'ব মই সেয়াই কৰিম